নমস্কাৰ বন্ধু বান্ধৱীসকল, টেট একাডেমী চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি দুটি গুৰুত্বপূৰ্ণ বিষয় লৈ এই ভিডিঅ'টো বনাইছোঁ। প্ৰথম গুৰুত্বপূৰ্ণ বিষয় হ'ল অসম টেট, যিটো 10 নৱেম্বৰ অনুষ্ঠিত হৈছিল, 7 বছৰৰ পিছত সেই টেটটো বাতিল হ'ব নেকি, বাতিল হোৱাৰ কিবা আশংকা আছে নেকি, আৰু লগতে কেতিয়ানো যদি বাতিল নহয় কেতিয়ানো এই অসম টেটৰ ফলাফল ঘোষণা কৰা হ'ব। আচলতে বাতিল হোৱাৰ লগত ফলাফল ঘোষণা কৰাৰ কথাটো জড়িত হৈ আছে। মানে প্ৰায় আপোনালোকে হয়তো টিভি বা বাতৰি কাকতত পাইছেয়ে যে 41জন ব্যক্তিয়ে উচ্চতম ন্যায়ালয়ত এখন লেখ আবেদন দাখিল কৰিছে আৰু তেওঁলোকে 4টা অভিযোগ দাঙি ধৰিছে এই অসম টেট 2019ৰ। প্ৰথমটো হ'ল প্ৰশ্ন কাকতত ভুলৰ সমাহাৰ, 1 নম্বৰ। 2 নম্বৰটো হ'ল NCERTৰ নিয়ম অনুসৰি প্ৰশ্ন কাকত যুগুত কৰা নাই। 2 নম্বৰ হ'ল, 3 নম্বৰ হ'ব, বহুত শিক্ষাৰ্থীয়ে অমাৰ্কশ্বীট কাৰণ ভুলকৈ উকাকৈ তেওঁলোকে ফিল আপ নকৰাকৈ তেওঁলোকে জমা দিছে। আৰু হ'ল পৰীক্ষাত বহুতো ভুল প্ৰশ্ন আহিছে। এই 4টা অভিযোগ লৈ 41জন ব্যক্তিয়ে উচ্চতম ন্যায়ালয়ত, হাইকৰ্টত তেওঁলোকে এখন লেখ আবেদন দাখিল কৰিছিল আৰু সেই লেখ আবেদনখন গ্ৰহণ কৰি চৰকাৰলৈকে কৰ্টে, উচ্চতম ন্যায়ালয়ে, হাইকৰ্টে, উচ্চ ন্যায়ালয়ে চৰকাৰক এখন জাননী প্ৰেৰণ কৰিছে যে কিয় টেট বাতিল কৰা নহ'ব। এই 4টাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে এখন জাননী প্ৰেৰণ কৰিছে অসম চৰকাৰলৈ, হাইকৰ্টে, যে এই কিয়নো আমি অসম টেট 2019 যিটো 10 নৱেম্বৰ অনুষ্ঠিত হৈছিল বাতিল নকৰিম। তো এইটো তেওঁলোকক ৰিপ্লাই দিব দিছে 17 ফেব্ৰুৱাৰী 2020ৰ, মানে 2020 চনৰ 17 ফেব্ৰুৱাৰী দিনা তেওঁলোকে চৰকাৰে উচ্চ ন্যায়ালয়ত জনাব লাগিব যে অসম টেট বাতিল কৰিব নালাগে আৰু কিয় নালাগে কাৰণসমূহ জনাব লাগিব। গতিকে আমি এটা স্পষ্ট কথা গম পালোঁ যে 2020ৰ ফেব্ৰুৱাৰী 17 তাৰিখৰ আগলৈকে অসম টেটৰ ফলাফল ঘোষণা নহয়। তো বন্ধু বান্ধৱীসকল, আপোনালোকে এইকেইদিন ধৈৰ্য ধৰক আৰু চি টেট যিসকলে শিক্ষক হোৱাৰ ইচ্ছা আছে বা প্ৰস্তুতি চলাইছিল কিন্তু অসম টেটৰ ফলাফল আশানুৰূপ নহ'ল, তেওঁলোকে জুলাইত চি টেট অনুষ্ঠিত হ'ব, তেওঁলোকে চি টেটৰ কাৰণে ফৰ্ম ফিল আপ কৰক আৰু প্ৰস্তুতি আৰম্ভ কৰক। তো বন্ধু বান্ধৱীসকল, এই দুটা গুৰুত্বপূৰ্ণ কথাই যে টেট বাতিল হোৱাৰ লগত আমাৰ ফলাফলসমূহ অসম টেটৰ ফলাফলখিনি জড়িত হৈ আছে। কাৰণ আৰু আমি কেতিয়া গম পাম এইটো গম পাম আমি 17 ফেব্ৰুৱাৰী 2020ৰ টেট বাতিল হ'ব নে নহয় সেইটো গম পাম। আৰু গতিকে এই 17 ফেব্ৰুৱাৰীৰ আগলৈকে আমাৰ টেটৰ ৰিজাল্ট দিয়াৰ কোনো কথা নাই। তো বন্ধু বান্ধৱীসকল, এইখিনিয়ে আছিল। আৰু লগতে যিসকলে আজি নতুনকৈ ভিডিঅ'টো চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, অসম টেটৰ লগতে টেটৰ লগত জড়িত বিষয়সমূহ জানিবলৈ আপোনালোকে চেনেলটো